মেষ রাশি, সামগ্রিকভাবে দিনটো আপোনাৰ বাবে এক চাপপূর্ণ দিন হ'ব। পৰিয়াল, আপুনি ভগ্নী, মাহী বা পেহী সম্পর্কীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বিত্তীয় বিষয়ত চাপ থাকিব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ সামৰ্থ্য অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, এইটো প্ৰেমিক প্ৰেমিকাসকলৰ বাবে এক চাপপূৰ্ণ দিন হ'ব পাৰে। স্বাস্থ্য, আপুনি কোনো স্বাস্থ্যজনিত সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি, আপুনি আপোনাৰ পেচাদাৰী জীৱনত কোনো অপ্ৰীতিকৰ ঘটনাৰ সন্মুখীন হ'ব লাগিব পাৰে। বিশেষকৈ ব্যৱসায়ীসকলে গোটেই দিনটো সতৰ্ক হোৱা প্ৰয়োজন। বিশেষ কৃতিকাৰ তুলনাত অশ্বিনী আৰু ভৰানী নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ কম প্ৰভাৱ অনুভৱ কৰিব। বিশেষ দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। বিষ ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে যথেষ্ট শুভ হোৱাৰ সম্ভাৱনা থাকিব। পৰিয়াল, আপুনি আজি এটা সুখী পাৰিবাৰিক জীৱন উপভোগ কৰিব। আপুনি কোনো পাৰিবাৰিক অনুষ্ঠানতো উপস্থিত থাকিব লাগিব পাৰে। বিত্তীয় লাভৰ সকলো সম্ভাৱনা থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে এইটো এটা অনুকূল দিন হ'ব। স্বাস্থ্য, আপোনাৰ সুস্থতা অটুট থাকিব। বৃত্তি, আপোনাৰ পেচাদাৰী স্থিতি বৃদ্ধি হ'ব। ব্যৱসায়ীসকলে তেওঁলোকৰ ব্যৱসায়িক ভ্ৰমণৰ পৰা লাভৱান হ'ব। বিশেষ দিনটো কৃতিকা আৰু মিগাচিৰা নক্ষত্ৰতকৈ ৰোহিণী নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। বিশেষ দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। মিথুন ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে অনুকূল হ'ব। পৰিয়াল, পাৰিবাৰিকভাৱে দিনটো সুখেৰে অতিবাহিত কৰিব পাৰিব। বিত্ত, কিছু অতিৰিক্ত লাভ অৰ্জন কৰাৰ সম্ভাৱনা থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত অধিক ভাল কৰিব পাৰিব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে নতুন দুৱাৰ খোল খোৱাৰ সম্ভাৱনা থাকিব। স্বাস্থ্য, শাৰীৰিকভাৱে আপোনাৰ সুস্থতা অটুট থাকিব। বৃত্তি, কিছু পেচাদাৰী লাভালাভৰ সম্ভাৱনা থাকিব। ব্যৱসায়ত কোনো নতুন চুক্তি হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ দিনটো মৃগহীৰা আৰু পূৰ্ণবস্তু নক্ষত্ৰতকৈ আদ্ৰ নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। বিশেষ দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। কৰ্কট ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে সুখৰ নহ'ব। পৰিয়াল, আপুনি অনুজ ভাতৃ ভগ্নী সম্পৰ্কীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বিত্ত, আপোনাৰ যাত্ৰাকালত কিছু লোকচান অথবা অতিৰিক্ত ব্যয় হোৱাৰ আশংকা থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, আপোনাৰ প্ৰিয়জনৰ সৈতে কিছু ভুল বুজাবুজি হ'ব পাৰে। স্বাস্থ্য, স্বাস্থ্যজনিত সমস্যাই দেখা দিব পাৰে। বৃত্তি, আপোনাৰ পেচাদাৰী জীৱনৰ সম্পৰ্কীয় কোনো চাপ থাকিব পাৰে। ব্যৱসায়ীসকলৰ লেনদেনত লোকচান হ'ব পাৰে। বিশেষ পূৰ্ণবস্তুৰ তুলনাত পুষ্য আৰু অশ্লেষা নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। বিশেষ দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। সিংহ ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে ইমান অনুকূল নহ'ব। পৰিয়াল, পাৰিবাৰিক সমস্যাৰ সৈতে জড়িত আপোনাৰ কোনো উদ্বেগ থাকিব পাৰে। বিত্ত, বিত্তীয় বিষয়ক চাপ থাকিব তথা আপুনি আপোনাৰ পৰিকল্পনা অনুসৰি লাভ প্ৰাপ্তি কৰিবলৈ সক্ষম নহ'ব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ পঢ়া শুনাত মনোযোগ দিবলৈ অসুবিধা পাব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে এইটো এটা চাপপূৰ্ণ দিন হ'ব পাৰে। স্বাস্থ্য, আপুনি স্বাস্থ্য সম্পৰ্কীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি, পেচাদাৰীসকলৰ বাবে এইটো এটা চাপপূৰ্ণ দিন হোৱাৰ সম্ভাৱনা থাকিব। ব্যৱসায়ীসকলে সচৰাচৰ কৰাৰ দৰে উপাৰ্জন কৰিবলৈ সংগ্ৰাম কৰিব লাগিব পাৰে। বিশেষ উত্তৰ ফাল্গুনীৰ তুলনাত মঘা আৰু পূৰ্ব ফাল্গুনী নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ কম প্ৰভাৱ অনুভৱ কৰিব। বিশেষ দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। কন্যা ৰাশি, সামগ্ৰিকভাৱে এইটো আপোনাৰ বাবে এক আশ্চৰ্যকৰ দিন হ'ব। পৰিয়াল, আপুনি আপোনাৰ ছোৱালী অথবা অনুজ ভাতৃ ভগ্নীৰ বাবে সুখী হ'ব তথা গৌৰৱান্বিত অনুভৱ কৰিব। বিত্ত, কিছু অতিৰিক্ত লাভ অৰ্জন কৰাৰ সম্ভাৱনা থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, আপোনাৰ প্ৰিয়জনৰ পৰা ইতিবাচক সন্মতি পোৱাৰ সম্ভাৱনা থাকিব। স্বাস্থ্য, আপুনি দিনটোত সুস্থ তথা সবল হৈ থকাৰ সম্ভাৱনা থাকিব। বৃত্তি, পেচাদাৰীসকলে তেওঁলোকৰ ঊৰ্ধ্বতন বিষয়াৰ পৰা প্ৰশংসা লাভ কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়ত কোনো নতুন যোগাযোগ হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ উত্তৰ ফাল্গুনী তথা চিত্ৰা নক্ষত্ৰতকৈ দিনটো হস্ত নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। বিশেষ দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ
তারতম্য ঘটিব পাৰে। তুলা ৰাখি সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে বিশেষ অনুকূল নহ'ব। পৰিয়াল পাৰিবাৰিক সমস্যাই উদ্বেগ সৃষ্টি কৰাৰ সম্ভাৱনা থাকিব। বিত্ত আপুনি কোনো বাধা অথবা বিবাদৰ সন্মুখীন হ'ব পাৰে তথা আপুনি বিত্তীয় বিষয়ত লোকচানৰ সন্মুখীন হ'ব পাৰে। শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ প্ৰতিভা অনুসৰি ভাল কৰিব নোৱাৰিব পাৰে। প্ৰেম প্ৰেমিক প্ৰেমিকাসকলৰ বাবে এইটো বিশেষ আনন্দময় দিন নহ'ব। স্বাস্থ্য আপুনি শাৰীৰিক অথবা মানসিক কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি পেচাদাৰী বা তথা ব্যৱসায়ীসকলৰ বাবে এইটো এটা প্ৰতিকূল দিন হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ চিত্ৰ আৰু বিশাখা তুলনাত সতী নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ কম প্ৰভাৱ অনুভৱ কৰিব। বিশেষ দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। বৃশ্চিক ৰাশি সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে যথেষ্ট অনুকূল হ'ব। পৰিয়াল গোটেই দিনজুৰিয়ে পাৰিবাৰিক সুখ লাভ কৰিবলৈ সক্ষম হ'ব। বিত্ত আপোনাৰ উপাৰ্জন বৃদ্ধি পাব তথা আপুনি অতিৰিক্ত বোনাছ উপাৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত উৎকৃষ্ট ফল দেখুৱাবলৈ সক্ষম হ'ব। প্ৰেম শাৰীৰিক আনন্দৰ বাবে ই এক শুভ দিন হোৱাৰ সম্ভাৱনা আছে। স্বাস্থ্য শাৰীৰিকভাৱে আপুনি সুস্থ তথা সবল হৈ থকাৰ সম্ভাৱনা থাকিব। বৃত্তি পেচাদাৰী আৰু ব্যৱসায়ীসকলৰ ভাগ্যৰ উন্নতি ঘটিব। বিশেষ দিনটো বিশাখান নক্ষত্ৰতকৈ অনুৰাধা আৰু জয়স্থা নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। বিশেষ দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। ধনুৰাশি সামগ্ৰিকভাৱে এইটো আপোনাৰ বাবে এক অশুভ দিন হ'ব। পৰিয়াল পাৰিবাৰিক জীৱন বিচলিত হ'ব পাৰে। ব্যৱসায়িক লেনদেনত লোকচান হোৱাৰ আশংকা থাকিব। শিক্ষা শিক্ষাৰ্থীসকলে আশানুৰূপ প্ৰদৰ্শন কৰিব নোৱাৰিব। প্ৰেম আপোনাৰ প্ৰিয়জনৰ সৈতে কিছু ভুল বুজাবুজি হ'ব পাৰে। স্বাস্থ্য আপোনাৰ স্বাস্থ্যজনিত সমস্যা বৃদ্ধি হ'ব পাৰে। বৃত্তি পেচাদাৰীসকলৰ বাবে এইটো এটা চাপপূৰ্ণ দিন হ'ব। ব্যৱসায়ীসকলৰ তেওঁলোকৰ লেনদেনত লোকচান হ'ব পাৰে। বিশেষ উত্তৰখাৰাৰ তুলনাত মূলা আৰু পূৰ্বখাৰা নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ কম প্ৰভাৱ অনুভৱ কৰিব। বিশেষ দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। মকৰ ৰাশি সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে অতি সুন্দৰ হ'ব। পৰিয়াল পাৰিবাৰিকভাৱে গোটেই দিনটোৱে সুখেৰে অতিবাহিত হ'ব। বিত্ত বিত্তীয় লেনদেন মসৃণ তথা দ্ৰুত হ'ব। কিছু অতিৰিক্ত লাভ অৰ্জন কৰাৰ সম্ভাৱনাও থাকিব। শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত যথেষ্ট ভাল কৰিব পাৰিব। প্ৰেম প্ৰেমিক প্ৰেমিকাসকলে সম্পূৰ্ণৰূপে এটা মহান দিন অতিবাহিত কৰিবলৈ গৈ আছে। স্বাস্থ্য শাৰীৰিক সুস্থতা অটুট থাকিব। বৃত্তি আপোনাৰ পেচাদাৰী সাফল্য বৃদ্ধি হ'ব। ব্যৱসায়ীসকলৰ বাবেও এটা ভাল দিন হিচাপে প্ৰমাণিত হ'ব। বিশেষ দিনটো উত্তৰখাৰাৰ আৰু ধনিষ্ঠ নক্ষত্ৰতকৈ শ্ৰৱণা নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। বিশেষ দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। কুম্ভ ৰাশি সামগ্ৰিকভাৱে আপোনাৰ বাবে এইটো এক মহান দিন হ'ব। পৰিয়াল পাৰিবাৰিকভাৱে দিনটোৱে সুখেৰে অতিবাহিত হ'ব তথা সন্তান সুখৰ প্ৰাপ্তি হ'ব। বিত্ত আপোনাৰ ব্যৱসায়ত নগদ ধনৰ প্ৰৱাহে আপোনাক সুখী কৰিব। শিক্ষা শিক্ষাৰ্থীসকলে প্ৰত্যক্ষ অনুসৰি প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম এইটো প্ৰেমিক প্ৰেমিকাসকলৰ বাবে এটা বিশেষ দিন হিচাপে প্ৰমাণিত হ'ব। স্বাস্থ্য শাৰীৰিক সুস্থতা অব্যাহত থাকিব। বৃত্তি আপোনাৰ পেচাদাৰী স্থিতি বৃদ্ধি পাব। ব্যৱসায়ত কোনো নতুন চুক্তি তথা সম্প্ৰসাৰণ হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ ধনিষ্ঠ আৰু পূৰ্ব ভাদ্ৰপদ নক্ষত্ৰতকৈ শতভিক্ষা নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। বিশেষ দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। মীন ৰাশি সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে শুভ নহ'ব। পৰিয়াল আপুনি আপোনাৰ দেউতা তথা পৰিয়ালৰ কোনো ব্যক্তি সম্বন্ধীয় সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বিত্ত মুক্ত বিত্তীয় প্ৰৱাহত কোনো বাধা অথবা সমস্যাৰ উদ্ভৱ হ'ব পাৰে। শিক্ষা শিক্ষাৰ্থীসকলে আশা কৰা অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম প্ৰেমিক প্ৰেমিকাসকলৰ বাবে দিনটো মসৃণ নহ'ব। স্বাস্থ্য আশা কৰা অনুসৰি নাথাকিব পাৰে। বৃত্তি আপোনাৰ পেচাদাৰী জীৱন সম্বন্ধীয় কোনো চাপ থাকিব পাৰে। ব্যৱসায়ীসকলৰ লেনদেনত সমস্যাৰ সৃষ্টি হ'ব পাৰে। বিশেষ পূৰ্ব ভদ্ৰপদৰ তুলনাত উত্তৰ ভদ্ৰপদ আৰু ৰেৱতী নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। বিশেষ দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য